চৰকাৰ চাৰ বাইদেউসকল ইতিমধ্যে অসম চৰকাৰৰ সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা এখন চিঠি প্ৰত্যেকখন জিলালৈকে পঠোৱা হৈছে আৰু সেই চিঠিখনত কোৱা হৈছে যে কি প্ৰাথমিক পৰ্যায়ৰ পৰা দশম শ্ৰেণীলৈকে থকা বিদ্যালয়বিলাকত চৰকাৰীয়ে হওক বা প্ৰভিন্সিয়েলাইজেচনে হওক সেই বিদ্যালয়বিলাকত চৰকাৰী শিক্ষকে হওক কণ্টেক্সুৱেল শিক্ষকে হওক বা ষ্টেটপুল শিক্ষকে হওক কিমানজন পষ্ট গ্ৰেজুৱেট থকা শিক্ষক আছে তাৰ তথ্যসমূহ এ টি প'ৰ্টেলৰ জৰিয়তে সংৰক্ষণ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে ইতিমধ্যে সেই ভি সেইবিলাক আমি ভিডিঅ' বনাইছোঁ আৰু সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ আপোনালোকে চাই ল'ব আজি মই এই ভিডিঅ'টোৰ জৰিয়তে কেনেকৈ সেই ব্যৱস্থাটোত শিক্ষক এজনৰ নাম এণ্ট্ৰি কৰিব পাৰি শিক্ষক এজনৰ নাম এণ্ট্ৰি কৰিব যাওঁতে কি কি তথ্য দিব পৰা যাব এই গোটেইখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰিম তেনেহ'লে আহক ছাৰ বাইদেউসকল ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে নিজে নিজে আপোনালোকৰ তথ্যসমূহ আপলোড কৰিবৰ কাৰণে সক্ষম হ'ব শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল পষ্ট গ্ৰেজুৱেট টিচাৰৰ যি ডাটা বিচৰা হৈছে সেই ডাটা আপলোড কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে স্ক্ৰীণত দেখা পোৱা যিটো লিংক সেই লিংকটোত ক্লিক কৰিব লাগিব এই লিংকটো মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো দি দিছোঁ আপোনালোকে তাত গৈ ডাইৰেক্ট ক্লিক কৰিও এই লিংকটোলৈকে যাব পাৰে এইখিনিতে এটা কথা কৈ থৈ দিওঁ এই লিংকটো গুগল ক্ৰম ব্ৰাউজাৰত ভালদৰে খোল খোৱা নাই আপোনালোকে তাৰ পৰিৱৰ্তে ফায়াৰফক্স ব্ৰাউজাৰটো ইউজ কৰিব ফায়াৰফক্সত এই এপ্লিকেশ্যনটো ভালদৰে খোল খাইছে আৰু কাৰোবাৰ যদি কিবা কাৰণত গুগল ক্ৰম ব্ৰাউজাৰটো খোল খায় তেতিয়া ভাল কথা কিন্তু মই ফায়াৰফক্সটো ইউজ কৰি ভাল পাইছোঁ যেতিয়া তাত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ধৰণৰ এখন স্কিলখন খাব ইয়াতে ওপৰত লিখা আছে টিচাৰ প'ষ্ট গ্ৰেজুৱেট ইনফৰমেচন প'ৰ্টেল এইফালে সৰ্বশিক্ষা অভিযানৰ লগতো আছে আৰু তলত লিখা আছে ইউজাৰ লেভেল চিলেকশ্যন ইয়াতে ইউজাৰ লেভেল আছে ষ্টেট লেভেল ডিষ্ট্ৰিক্ট লেভেল ব্লক লেভেল আৰু স্কুল লেভেল আপোনালোকে কোনটো পৰ্যায়ত এই ডাটাটো এণ্ট্ৰি কৰিব সেই কথাখিনি দিয়া আছে আপোনালোক যিহেতু বিদ্যালয় পৰ্যায়ত এণ্ট্ৰি কৰিব গতিকে আপোনালোকে স্কুল লেভেলত ক্লিক কৰি কৰি চাবমিট কৰি দিয়ক স্কুল লেভেলত ক্লিক কৰক আৰু ক্লিক কৰাৰ পিছত তাত ছাবমিট কৰি দিয়ক যেতিয়া আপুনি চাবমিট কৰিব ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ধৰণৰ এখন স্ক্ৰীণ খোল খাব ইয়াতে চাওক কি দিয়া আছে টিচাৰ প'ষ্ট গ্ৰেজুৱেট ইনফৰ্মেশ্যন প'ৰ্টেল স্কুল ইউজাৰ লগ ইন লগ ইন স্ক্ৰীণ এই তাতে এই স্কুল ইউজাৰৰ জৰিয়তে যদি আপুনি লগ ইন কৰিবৰ কাৰণে বিচাৰিছে সেই স্ক্ৰীণখন আহি গৈছে ইয়াতে দিয়া আছে স্কুল ইউডাইজ ক'ড আপুনি যিখন বিদ্যালয়ত কৰ্মৰত সেই বিদ্যালয়খনৰ স্কুল ইউডাইজ ক'ডটো ইয়াতে দিব লাগিব আৰু তলত পাছৱৰ্ডটো দিব লাগিব এতিয়া ইউডাইজ ক'ডটো আপোনালোকে নিশ্চয় জানে আৰু পাছৱৰ্ডটো কি হ'ব সেই কথাটো আপোনালোকে জানি ল'ব লাগিব আৰু এইখিনি কথা যদি জানি নলয় তেতিয়াহ'লে আপুনি পৰৱৰ্তী কামখিনি কৰিব নোৱাৰিব ছাৰ বাইদেউসকল স্কুল ইউডাই স্ক'ডটো আপোনালোকে জানে সেইটো দি লওক আৰু পাছৱৰ্ডটো হ'ব স্মল লেটাৰত স্কুল এছ চি এইচ ডব্লু এল আৰু স্কুল লিখি উঠি এট দি ৰেট অফ ওৱান টু থ্ৰী সেইটো ডাটা এণ্ট্ৰি কৰিলে আপুনি এই কৰাৰ লগে লগে আপুনি কি কৰিব পাৰিব ভিতৰৰ পেজলৈকে যাব পাৰিব মই মোৰ বিদ্যালয়ৰ ডাটাটো এতিয়া এণ্ট্ৰি কৰিম তাৰ কাৰণে মই ইউডাই স্ক'ড আৰু পাছৱৰ্ড দি ভিতৰলৈকে এই পেজটো খুলি ল'ম তাৰপিছত মই পৰৱৰ্তী কথাখিনি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম যেতিয়া আপুনি পাছৱৰ্ড আৰু ইউজাৰনেম দি ল'ব পাছৱৰ্ড আৰু ইউজাৰনেম দি লোৱাৰ পিছত আপোনালোকে এই স্ক্ৰীণখন খোল খাব ইয়াতে দিয়া থাকিব চেঞ্জ পাছৱৰ্ড স্ক্ৰীণ অৰ্থাৎ আপোনাৰ সেই পাছৱৰ্ডটো যিহেতু কমন পাছৱৰ্ড আছিল আপুনি এটা নতুন পাছৱৰ্ড দি ল'ব লাগিব যিটো পাছৱৰ্ডৰ জৰিয়তে অকল আপুনিহে গম পাব বা আপোনাৰ স্কুলৰ শিক্ষকসকলেহে গম পাব নহ'লে সকলোৱে ইয়াৰ জৰিয়তে এণ্ট্ৰি হৈ আপোনাৰ ডাটাসমূহ চেঞ্জ কৰিব পাৰে গতিকে প্ৰথমতে আপুনি পাছৱৰ্ডটো চেঞ্জ কৰি লওক পাছৱৰ্ডটো চেঞ্জ কৰিবৰ কাৰণে ইয়াতে চাওক ওপৰত আপোনাৰ বিদ্যালয় এই ইউডাই স্কোডটো আহি গৈছে আৰু ইয়াতে আমি কি কৰিব লাগিব এতিয়া অ'ল্ড পাছৱৰ্ড অ'ল্ড পাছৱৰ্ডটো কি হ'ব আপোনাৰ অ'ল্ড পাছৱৰ্ডটো হ'ব স্মল লিটাৰত স্কুল এট দি ৰেট অফ ওৱান টু থ্ৰী সেইটো দিয়াৰ পিছত নিউ পাছৱৰ্ডটো কি হ'ব আপুনি নিজৰ ইচ্ছামতে এটা পাছৱৰ্ড দি লওক তাত এটা এই নিউমেৰিকো দিব আৰু এটা নাম্বাৰো দিব এই নিউ পাছৱৰ্ড কৰক কাৰেণ্ট পাছৱৰ্ড কনফাৰ্ম পাছৱৰ্ড কৰক কৰাৰ পাছত চেঞ্জ পাছৱৰ্ড কৰিব লাগিব পাছ কৰাৰ লগ সেইটো চেঞ্জ পাছৱৰ্ড কৰাৰ লগে লগে আপুনি পৰৱৰ্তী পৰ্যায়ত যাবৰ কাৰণে সন্মুখীন হ'ব মানে সক্ষম হ'ব এতিয়া মই এইখিনি কৰি লওঁ তাৰপিছত পৰৱৰ্তী কথাখিনি দেখুৱাবৰ কাৰণে চেষ্টা কৰোঁ তথা চাৰ্ভেদেসকল যেতিয়া আপোনালোকে নতুন পাছৱৰ্ড দি এই পুৰণা পাছৱৰ্ডটো চেঞ্জ কৰি ল'ব নতুন পাছৱৰ্ড দিব পাছৱৰ্ড দিয়াৰ পিছত পুনৰ আপোনালোকক লগ ইন কৰিব দিব আপোনালোকে পুনৰ লগ ইন কৰিব লগ ইন কৰাৰ পিছত আপোনালোকৰ এই স্ক্ৰীণখন খোল খাব ইয়াতে কি কৈছে চাওক ডিষ্ট্ৰিক্ট নেম ওদালগুৰি মোৰ জিলাখনৰ নাম যিহেতু ওদালগুৰি ওদালগুৰি জিলাখন আহিছে ব্লক নেম খৈৰাবাৰী মোৰ যিখন বিদ্যালয় বিদ্যালয়খন খৈৰাবাৰী ব্লকৰ অন্তৰ্গত গতিকে খৈৰাবাৰী ব্লক বুলি আহিছে স্কুল নেম বননগুৰি হাইস্কুল মোৰ বিদ্যালয়খনৰ নাম বননগুৰি হাইস্কুল গতিকে বননগুৰি হাইস্কুল বুলি আহিছে এতিয়া নেম অফ টিচাৰ মোৰ এই শিক্ষকজনৰ নাম ইয়াতে এতিয়া দিব লাগিব এতিয়া চাওক নেম অফ দি টিচাৰ বুলি কোৱাৰ লগে লগে যেতিয়া আপুনি ইয়াতে চিলেক্ট কৰিব চিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ ইয়াতে শিক্ষকৰ নাম নামবিলাক আহি যাব কিন্তু ইয়াতে চাওক মোৰ নামটো ইয়াতে আহ অহা নাই কিয় কাৰণে মোৰ নামটো ইয়াতে অহা নাই কাৰণ মোৰ ডাটাটো অলৰেডি ইয়াতে আপডেট হৈ থকা নাই যদি যদি কিবা কাৰণত এই আপডেট হৈ থকা নাই তেতিয়াহ'লে আপুনি কি কৰিব ছাৰ বাইদেউসকল এতিয়া ইয়াতে আপোনালোকে মন কৰক নেম অফ টিচাৰ আছে তাৰপিছত পষ্ট গ্ৰেজুৱেট পি জি পাছ অ'ৰ নট আছে তাৰপিছত আছে হোৱেডাৰ এম ফিল অ'ৰ নট এম ফিল আছে নে নাই কিবা কাৰণত এম ফিল থাকিলে ইয়েছ নাথাকিলে ন হোৱেডাৰ পি এইচ ডি অ'ৰ নট পি এইচ ডি আছে নে নাই এই গোটেইখিনি টাইপ হোৱা গোটেইখিনি হোৱাৰ পিছত তলত হৈছে টিচাৰ টাইপ শিক্ষকজন ৰেগুলাৰ কনটেকচুৱেল এছ এচে এই ষ্টেটবল কি হয় কিন্তু এই ক্ষেত্ৰত এটা কথা আছে আপোনালোকে মন কৰক মই আপোনাক এই কথাটো দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম ধৰা হ'ল আপুনি নেম অফ দি টিচাৰ চিলেক্ট কৰিলে কি কৰিলে নেম অফ দি টিচাৰ চিলেক্ট কৰিলে যে নেম অফ দি টিচাৰ চিলেক্ট কৰিব তেতিয়া আপোনালোকে চাওক এই ইয়াতে কেইজনমান শিক্ষকৰ নাম আহিছে কিন্তু ইয়াত মোৰ নামটো অহা নাই ইয়াত কি অহা নাই মোৰ নামটো অহা নাই মোৰ নামটো কিহৰ কাৰণে অহা নাই কাৰণ মই এই বিদ্যালয়খনত নতুনকৈ জইন কৰিছোঁ মোৰ জইন কৰিবৰ কাৰণে মাত্ৰ এমাহে হৈছে এমাহ হোৱাৰ কাৰণে মোৰ ডাটা এই ডাটা এই বিদ্যালয়খনত এতিয়ালৈকে আপডেট হোৱা নাই গতিকে মোৰ নামটো ইয়াতে অহা নাই যেতিয়া কোনোবা শিক্ষকৰ এনেকুৱা অৱস্থা হ'ব যদি চিলেক্ট টিচাৰ কৰাৰ পিছত যদি আপোনাৰ নামটো নাহে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব লাগিব আপোনালোকে ইতিমধ্যে ৰিমছৰ কথাটো গম পাইছে ৰিমছ আৰ আই আই এম এছ বুলি যিটো নতুনকৈ এই প'ৰ্টেল ব্যৱস্থা কৰা হৈছে সেই প'ৰ্টেলৰ কথাটো গম পাইছে প্ৰথমতে আপোনালোকে প'ৰ্টেলত নিজৰ নামটো এণ্ট্ৰি কৰি ল'ব লাগিব আৰু প'ৰ্টেলত কেনেকুৱা ধৰণে এণ্ট্ৰি কৰিব লাগে বা ৰিমছ কি হয় সেই বিষয়ে ইতিমধ্যে মই ভিডিঅ' বনাইছোঁ তাৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাত গৈ আপোনালোকে চাই ল'ব আৰু সেই কামখিনি কৰাৰ পিছত ইয়াত আপোনালোকৰ ডাটাটো অট'মেটিকেলি আপডেট হৈ যাব আৰু তেতিয়া আপোনালোকে আপুনি পষ্ট গ্ৰেজুৱেট হয়নে নহয় সেই কথাখিনি কৰিব পাৰিব গতিকে ছাৰ বাইদেউসকল এই ভিডিঅ'টোৰ জৰিয়তে মই এইখিনি কথাকে ক'ব কাৰণে চেষ্টা কৰিলোঁ আপোনালোকৰ প্ৰচেছটো দেখুৱাই দিলোঁ আৰু এই প্ৰচেছৰ জৰিয়তে আপোনালোকে প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ ডাটাটো এণ্ট্ৰি কৰক ইয়াত আৰু এটা কথা আছে এবাৰ এণ্ট্ৰি কৰাৰ পিছত আপুনি দ্বিতীয়বাৰ এণ্ট্ৰি কৰিবৰ কাৰণে ইয়াত এটা অপশ্যন আছে ক্লিয়াৰ ডাটা ফৰ নেক্সট এণ্ট্ৰি তাৰ আগতে ডাটাখিনি এণ্ট্ৰি কৰাৰ পিছত আপুনি ছাবমিট কৰিব লাগিব ছাবমিট কৰাৰ লগে লগে এই ছাবমিট হৈ যাব কিন্তু ডাটাখিনি গোটেইখিনি ইৰেজ হৈ নাযায় এতিয়া থাকি যাব তাৰপিছত আপুনি কি কৰিব লাগিব ক্লিয়াৰ ডাটা ফৰ নেক্সট এণ্ট্ৰি নেক্সট এণ্ট্ৰি কৰাৰ কাৰণে ডাটা ক্লিয়াৰ বুলি কৈ দিয়াৰ লগে লগে ওপৰৰ ডাটাখিনি নোহোৱা হৈ যাব ঠিক সেইদৰে পুনৰ আকৌ আপুনি আগৰ ডাটাখিনি এণ্ট্ৰি কৰিব পাৰিব গতিকে এই ভিডিঅ'টোৰ জৰিয়তে এইখিনি কথা ক'লোঁ অত্যন্ত গুৰুত্বপূৰ্ণ কথা অত্যন্ত জানিবলগীয়া কথা প্ৰাথমিক পৰ্যায়ৰ পৰা দশম শ্ৰেণীলৈকে যিমানবিলাক শিক্ষক আছে প্ৰত্যেকজন শিক্ষকৰ ডাটা এই প্লেটফৰ্মৰ জৰিয়তে আপডেট কৰিব লাগিব তেওঁলোক পষ্ট গ্ৰেজুৱেট হয় নে নহয় গতিকে ছাত্ৰ ছা বাইদেউসকল আজিলৈকে ভিডিঅ'টো ইমানেই সামৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছে আৰু কিছু হ'লেও আপোনালোকৰ মনত উদয় হৈ থকা সোকোজাত থকা কথা জানিবৰ কাৰণে সক্ষম হৈছে ধন্যবাদ